ব্লাড আমার মতলব দেই লোহি সেকে রাখলা আরম্ভ হইছে মিনালদা পা অলপ জানিম আর আগত কি আছে কেনে ধরনের সুবিধাখি জানিম মই ফ্রন্টত আহি আছো মা বৈষ্ণৱদেৱী মন্দিৰলৈ যাবলৈ যিসকলে ধৰক বৃদ্ধ হওক সৰু পোৱালী হওক অলপ আৰ্থিকভাৱে কমজোৰ হওক তেওঁলোকে যদি যাবলৈ অসুবিধা পায় তেওঁলোকৰ কাৰণে ঘোঁৰাৰ ব্যৱস্থাও আছে পাল্কী ব্যৱস্থাও আছে ইয়াত ঘোঁৰাত প্ৰায় 2000 টকা লয় আপ ডাউন আৰু আপোনাৰ পাল্কীত লয় 4000 টকা আৰু যিসকলৰ মানে যাবলৈ মা কাজী মন্দিৰলৈ অসুবিধা হয় তেওঁলোকে পাল্কীটো যাব পাৰে বা ঘোঁৰাটো যাব পাৰে ৰ
Pisa gue di bawah aku. Aku tuh luar nih. Aduh, pura live komposan deh kayaknya kami jadi ada. Aminal lah tuh paling hip, ay. Ini rasa tuh dia mie jam. Hendu dikah seuruh heaven. Itu dia mie jadi goy pelai. Aku soal tuh jam urut pam. I think aku deh kan tamat lagi bu. Lab apa sih sih itu? Eh, ma bosan deh bi. Kalau instead live aja so, jalan ke bye bye, sama orang kiman dekau baru. Ya sok cute. Agak di mana kan berhut malam tak kita corona kan alam malu kan. Jalan ke bye, jai mata di. Nyalah. Jai mata di, jai mata di. Kok? Mau ibar sign up mau experience, kok bhal lagi, mak dorhon kuri, aho kapun lu kyo? আশীর্বাদ লবলৈ অলপ কষ্ট হয় কষ্টখিনি কেনেকে কি কেনেকে নহয় হয় কেনেকে অনুভৱ নহয় হে বস্তু আপোনালোকে নিজে আহিলে গম পাব মাক দৰ্শন কৰাৰ পাছত গতিকে হক আৰু আমি বেছি দূৰ নাই এতিয়া লাগে আমি 8-7 কিলোমিটাৰ মান আহিলো আৰু 2 কিলোমিটাৰ মান আছে আমাৰ যাত্ৰা 2 কিলোমিটাৰ মানে 1 ঘণ্টা 1.5 ঘণ্টা আমি মন্দিৰ পাম ভৱন পাম তাতো আপোনালোক মোৰ আগৰ এক্সপেৰিয়েন্সৰ কিছমান কথা কওঁ গতিকে জয় মাতা দি আহক দৰ্শন কৰক মাক শুভেচ্ছা আৰু আশীৰ্বাদ থাকিল সকলোকে জয় মাতা দি জয় মাতা দি এলে আৰু 500 মিটাৰমানৰ পাছত পাই যাম আমি এই আমাৰ প্ৰথম দৰ্শন যিহেতু ভিতৰত মোবাইল নিয়াৰ কোনো সুবিধা নাই মই লাজত মোবাইল ৰাখে Kalau ke video tuh, bukan lo jago sesta kuliah sih. Iya, maaf buat anda. Iya, boga-boga mau jumpai dia kali sih. Besok, ini bisa mana sih? Iya, itu maaf buat anda. Buat anda kan? Hei, mata deh.
কিমান বাৰ ট্ৰাই কৰি কৰি গৈ আছো। এইটো বেক চাইডটো, ইয়াৰ পিছত আমি সেইখিনি পোৱাৰ লগে লগে মোবাইল ৰাখি দিব লাগিব, চ' ভিডিঅ' কৰিব নোৱাৰিম। যিমানখিনি পাৰোঁ মই দেখাবলৈ চেষ্টা কৰিম। ফাৰ্ষ্ট দৰ্শন মোৰ লগে লগে আপোনালোককো কৰাইছোঁ। আশা কৰোঁ মায়ে সকলোকে মংগল কৰক, সকল হৈছে যি মনত বাঞ্ছা কৰিছে সকলো পূৰ্ণ হওক। যি মাতা দি আগত আৰু অলপ পিছত মই আপোনালোকক ভিডিঅ' যোগেদি পাৰিলে দেখাব ট্ৰাই কৰি আছোঁ। ধন্যবাদ। জয় মাতা দি। এবাৰ মোৰ ফ্ৰণ্টত ফ্ৰিজ দেখাই পেলাই ফাইনেলি আমি পাই গ'লোঁ। ইয়াত আমাৰ লকাৰ আছে, লকাৰত এয়া পিছপিনে লকাৰ, এইবিলাক লকাৰ হয় ইয়াতে। ইয়াত আমি মোবাইল চোবাইল পাৰ্চ চাৰ্চ সব ৰাখি যাব লাগিব, একো নিব নোৱাৰোঁ। এতিয়া সেয়া বগা যে যোনটো আপুনি দেখিছে সেইটো হৈ গ'ল মন্দিৰ, মা বৈষ্ণৱদেৱী মন্দিৰ। চ' আমি তাতে অলপ পিছতে পাম। ইয়াতে আমি সভাপতিকেইজনৰ লগত ৰখি আছোঁ, সভাপতিকেইজনৰ কাৰণে তেওঁলোক আহি আছে ডেৰ কিলোমিটাৰ ডিষ্টেঞ্চত। চ' বাকী আমি ইয়াতে লকাৰত গোটেইখিনি বস্তু ৰাখি আমি আকৌ যাত্ৰা আৰম্ভ কৰিম। ইয়াত আহি লওক, ইয়াত আহি লওক, ৰখিব দিছে ন, গোটেইকেইটা একেলগে ৰাখিম আৰু। চ' লকাৰত আমি এতিয়া বস্তু ৰাখিম। এয়া লকাৰ পিছপিনে দেখিব পাইছে, এয়া মানুহ লকাৰত বস্তু থৈ আছে, লকাৰ হয়। চ' ইয়াত আমি বস্তু ৰাখি আগবাঢ়িম। ইয়াৰ পিছত ভিডিঅ' কৰিব নোৱাৰিম। আকৌ আমি ভৈৰৱদেৱী, চৰি ভৈৰৱ মন্দিৰ যাম, অলপ ভুলিছে কোৱাত ক্ষমা কৰিব। ভৈৰৱ মন্দিৰ যাম, ভৈৰৱ বাবা মন্দিৰ, তাতে গৈ মই ভিডিঅ'টো যিমানখিনি পাৰোঁ কৰিম। এতিয়া ইয়াতে সমাপ্ত কৰিছোঁ, ইয়াতে লকাৰত বস্তুখিনি ৰাখি আমি আগবাঢ়িম। জয় মাতা দি। এয়া মোৰ লগত শিৱদা, আমি দুজন আগত আহি পাইছোঁ মাৰ কৃপাত। এতিয়া বাকী অলপ ৰখি তেওঁলোকৰ কাৰণে আমি ৰখোঁ, ৰখি পেলাই আমি গৈ আছোঁ। তেতিয়ালৈকে অলপ বেক ভিউ চাওঁ। ধন্যবাদ। জয় মাতা দি। বেক ভিউ মই অলপ চেষ্টা কৰি আছোঁ। এই গছডালৰ পিছপিনে আছে মন্দিৰটো, এই বগা কথা। ইয়াত আমি লকাৰত বস্তু ৰাখিম, তাৰপিছত আমি যাত্ৰা আৰম্ভ কৰিম। বেছি চাৰ্জ নাই, ঠাণ্ডাৰ কাৰণে চাগে অট'মেটিক খতম হৈ যায়। এয়া আমি মাৰ দৰ্শন কৰি ভৈৰৱ বাবা মন্দিৰ আহিছোঁ। এয়া চব শৰণাৰ্থী। ইয়াৰপৰা আমি নামি যাম, এইটো হেৰি কৰি। আপোনাৰ বস্তু দেখাব ওলাইছিলোঁ, সেইবোৰ মেবি ফটো দেখা পাব। মৌলোৱা বান্ধ সেইকেইটা চাওক, কি ধুনীয়াকৈ বহি আছে মৌলোৱা বান্ধকেইটা মানুহৰ লগত। চাওক চাওক কি ধুনীয়াকৈ গৈ আছে। এনেকুৱা নজৰা হয়তো নাপাব দ্বিতীয়বাৰ ক'তো। এইটো চাওক কাশ্মীৰৰ বৰফ লগত। যিমান পাৰোঁ কেপচাৰ কৰিব ট্ৰাই কৰিছোঁ। এয়া শিৱদা আহি আছে লগত। এইটো লাষ্ট আমি ওপৰত ভৈৰৱ বাৰ লাষ্ট দৰ্শন কৰি আমি নামিম তললৈ। দেখাই দিছোঁ চব শৰণাৰ্থী কিমান আহি বহি আছে মাতাৰ মন্দিৰ। বাই বাই।